লেবৰেটৰীত স্বাস্থ্য পৰীক্ষা কৰোঁতে সাৱধান হওক। পোহৰলৈ আহিছে লেবৰেটৰীৰ আজব ঘটনা। জীয়ন্ত সন্তানক মৃত বুলি ঘোষণা। ভুলকৈ ৰিপৰ্ট দাখিল কৰি গৰ্ভপাতৰ পৰামৰ্শ। এটা ভুল পৰামৰ্শই জীৱন ধ্বংস কৰিব পাৰে ৰোগীৰ। এইবাৰ লেবৰেটৰীৰ এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে। এই ঘটনা সংঘটিত হৈছে ধিঙৰ ভাৰত লেবৰেটৰীত। লেবৰেটৰীত এগৰাকী গৰ্ভৱতী মহিলাই আল্ট্ৰাচাউণ্ড কৰিছিল আৰু আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্টত স্পষ্টভাৱে লিখা আছিল প্ৰসূতিৰ গৰ্ভত থকা সন্তানটো মৃত, অতি সোনকালে কৰিব লাগে অপাৰেশ্যন। কিন্তু এই ৰিপৰ্টৰ ওপৰত সন্দেহ উপজে স্বামীৰ। তাৰ পাছত নগাঁৱলৈ লৈ যোৱা হয় গৰ্ভৱতী মহিলাগৰাকীক। নগাঁৱত পুনৰ আল্ট্ৰাচাউণ্ড কৰোঁতে পোহৰলৈ আহিল সমগ্ৰ ঘটনা। হৈছিল মানে মই পৰহি ইয়াত মোৰ মেছেজত লৈ আহিছিলোঁ আল্ট্ৰাচাউণ্ড কৰিবলৈ। আল্ট্ৰাচাউণ্ড কৰালোঁ, পাছত আল্ট্ৰাচাউণ্ড মানে টেকনিচিয়ানে ক'লে তোমাৰ বেবীটো নষ্ট হৈ গৈছে, তুমি ডক্টৰক দেখাই। পাছত ডক্টৰ ডিচিশ্যন লৈ লওঁ। পাছত মই ডক্টৰক দেখালোঁ, ডক্টৰে কৈছে মানে তোমাৰ মিছেজ কি নাম? ৰুমা পণ্ডিত। ৰুমা পণ্ডিত, তেখেত প্ৰেগনেঞ্চি টু মান্থ চলি আছে। তাৰপিছত ইয়াত ডক্টৰক দেখালোঁ, ইয়াত মানে এখন ভাৰত লেবৰেটৰী। ভাৰত লেবৰেটৰী। তাৰপিছত ডক্টৰে ক'লে, ৰিপৰ্ট চাই ক'লে মোক তোমাৰ বেবীৰ বেয়া হৈ গৈছে, তুমি অপাৰেশ্যন কৰি লওঁ আৰু নহ'লে পিছত ইনফেকশ্যন হৈ যাব। ইমান জলদি পাৰা কৰিলে আমাৰ হ'ব ছাৰ, ঠিক আছে মই ঘৰত গৈ মাজতে লগত বুজিলোঁ। পাছত ঘৰত আহিলোঁ, ঘৰত আহি মানে মাজতে লগত বুজিলোঁ। মাজতে ক'লে ঠিক আছে, তথাপিও তই এবাৰ নগাঁও চেক কৰি চা। মই নগাঁও গ'লোঁ আল্ট্ৰালগ চেণ্টাৰত। প্ৰথমতে ডক্টৰ দেখালোঁ, ডক্টৰে এইটো ৰিপৰ্ট চাই ক'লে বেবীটো বেয়া হৈ গৈছে। মই এবাৰ মানে আৰু এবাৰ চেক কৰিব বিচাৰোঁ কি কয় আপুনি। ঠিক আছে চেক কৰিলোঁ। পাছত মই আল্ট্ৰালভত কৰালোঁ, ইষ্টাৰলভতো কৰালোঁ। পাছত দুটা ৰিপৰ্ট আনি ডক্টৰক দেখালোঁ, কয় দুটা ৰিপৰ্ট চেমেই আছে, মোৰ বেবী অ'কে আছে, সাতমাহ দুদিন চলি আছে তোমাৰ বেবী। তাৰপিছতে মানে মোৰ সাতমাহ চলি আছে। তাৰপিছত ডক্টৰটো কোনো অসুবিধা আছে নেকি? মানে আল্ট্ৰালভ আৰু ইষ্টাৰলভত যিটো ৰিপৰ্ট ওলাইছে সেইমতে বাচ্চাটো ঠিকে আছে। ডক্টৰে কৈছে বাচ্চা ঠিকে আছে। ডক্টৰে কৈছে বাচ্চা ঠিকে আছে। ভাৰত লেবৰেটৰীৰ মতে বাচ্চাটো বেয়া হৈ গ'ল, পেটত মৰিল। কোন ডক্টৰে কৈছিল? ডক্টৰ এম এইচ ফাৰুকী। এম এইচ ডক্টৰেতো ৰিপৰ্ট চাই কৈছে মেইন প্ৰব্লেম হ'ল ইয়াৰ মেচিনৰ। মেচিনত কয় কি আল্ট্ৰাচাউণ্ডত যিটো ইলেক্ট্ৰিচিয়ান সেইটো ক'লে, হেৰিটো মানুহজনে ক'লে কয় ইয়াত বোলে মেচিনে ধৰাই নপৰে। বিভাগীয় চিকিৎসক আৰু ৰিপৰ্টৰ তথ্য মতে প্ৰসূতি আৰু সন্তান সকলো ঠিকেই আছে, কোনো ধৰণৰ অসুবিধা নাই। তাৰ পাছতেই ধিঙৰ এই লেবৰেটৰীৰ সন্মুখত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। হয়, আচলতে এই ক্ষেত্ৰত ভাৰত লেবৰ ওপৰত আমাৰ দীৰ্ঘদিন ধৰি ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ চকু আছিলে। কাৰণ একাংশ আজিকালি ব্যৱসায়ীয়ে এইটো ব্যৱসায় হিচাপে লৈছে চিকিৎসা সেৱাটো। কাৰণ এই চিকিৎসা সেৱাটো ব্যৱসায় হিচাপে লোৱাৰ প্ৰাক মুহূৰ্তত এজন টেকনিচিয়ান নোহোৱাকৈ, পেথিঅলজিষ্ট নোহোৱাকৈ তেওঁলোকে কেনেকুৱা ধৰণকৈ তেওঁলোকে আল্ট্ৰাচাউণ্ড কৰিব পাৰিলে? আৰু এগৰাকী গৰ্ভৱতী মহিলাক তেওঁলোকে এটা ভুল তথ্য প্ৰদান কৰিলে। গৰ্ভৱতী মহিলাগৰাকীৰ সন্তানটো পেটৰ ভিতৰতে নষ্ট হৈছে, অপাৰেশ্যন কৰি এবৰ্চন কৰিব লাগিব বুলি তেওঁলোকে তথ্য দাখিল কৰিছে তেওঁলোকৰ এই কপিৰ ওপৰত। এইটো চাওক, ভাৰত লেবৰ পৰা এই কপিটো প্ৰদান কৰিছে। তেওঁলোকে ইয়াত স্পষ্টভাৱে উল্লেখ কৰিছে যে বাচ্চাটো নষ্ট হৈ গৈছে আৰু বাচ্চাটোক এবৰ্চন কৰি পেলাই নষ্ট কৰি পেলাব লাগে একেবাৰে। কিন্তু তাৰ পৰিপ্ৰেক্ষিতত দেখা পালোঁ যে সেই যিগৰাকী গৰ্ভৱতী মহিলা আছিলে তেওঁৰ স্বামীয়ে কিন্তু নিজৰ বিবেকেৰে খেলালে যে এইটো আকৌ এটা আমি বেলেগভাৱে চাওঁ। তাৰ পৰিপ্ৰেক্ষিতত গৈ তেওঁ আল্ট্ৰালেব চেণ্টাৰত চিকিৎসা কৰালে। কিন্তু আল্ট্ৰালেবে তাত ইয়াত স্পষ্টভাৱে উল্লেখ কৰিছে যে 7 weeks 2 days অৰ্থাৎ 7 সপ্তাহ 2 দিনৰ এই বাচ্চাটো গৰ্ভত আছে। আৰু সেই ইয়াৰ সঠিক উত্তৰ বিচাৰি পেলাই আমি ধিং চিভিলৰ চৰকাৰী তথ্য বিচাৰিছিলোঁ। আৰু চৰকাৰী তথ্য অনুযায়ীও আমি ধিং চিভিলৰ এখন চৰকাৰী তথ্যত আমি এই বস্তুটো উল্লেখ পাইছে যে দুটা ৰিপৰ্টৰ দিন ৰাতি পাৰ্থক্য আছে। এটাত আগদিনা কৰা ৰিপৰ্টটোত কৈছে বাচ্চাটো নাই, পিছদিনা কৰাটোত কৈছে বাচ্চাটো জীৱন্ত অৱস্থাত আছে, 7 সপ্তাহ 2 দিন অৱস্থাত। গতিকে এই ভাৰত লেব যি ব্যৱস্থা ধিঙৰ পৰা হেমেন ৰাজা টাইমেট।